ছাত্ৰ ছাত্ৰীসকলক স্বাগতম জনাইছোঁ মৰ্ম্ৰীসকল তোমালোকৰ পুনৰ ৰচনা পাঠৰ ডিভিজন ফ'ৰ আলোচনা চলি আছিলে আমি আগৰ যিটো আলোচনা আগবঢ়াইছিলোঁ তাতে আমি এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ এই তিনিটা অংক আলোচনা কৰিছিলোঁ আজি আমি চাৰি নম্বৰৰ পৰা অংকবোৰ আলোচনা কৰিব বিচাৰিছোঁ তোমালোকে আলোচনাটো শেষলৈকে ভাগ ল'বা চাৰি নম্বৰ অংকটো দিয়া আছে তলৰ সংখ্যাবোৰ তুলনা কৰা দুটা অংক দিয়া আছে মই দুয়োটা অংক তোমালোকক কৰি দিম এক নম্বৰটো আছে টু ডি ডি পাৱাৰ এইট আৰু এইট স্কুৱেৰ এই দুটা আমি তুলনা কৰিব লাগিব কোনটো ডাঙৰ কোনটো সৰু আৰু দুই নম্বৰটো দিয়া আছে টু পইণ্ট ছেভেন ইন্টু টেন ডি ডি পাৱাৰ টুৱেলভ আৰু ওৱান পইণ্ট ফাইভ ইন্টু টেন ডি ডি পাৱাৰ এইট এতিয়া প্ৰথমটো আমি কৰিব বিচাৰিছোঁ চোৱা টু ডি ডি পাৱাৰ এইট আৰু এইট স্কুৱেৰ আছিলে আমি সমাধান কৰিম টু ডি ডি পাৱাৰ এইটটো আমি টু ডি ডি পাৱাৰ এইটেই ৰাখিলোঁ যিটো এইট আছে এইটটো আমি ভাঙিব পাৰিম তিনিটা দুই পূৰণ ফল হিচাপে টু টুৰে আমি ফ'ৰ টাইমছ কাটিব পাৰিম হৰণ কৰিব পাৰিম আকৌ টুৰে টু টাইমছ হৰণ কৰিব পাৰিম গতিকে তিনিটা দুই পূৰণ ফল হৈছে গতিকে টু কিউব হৈছে আৰু বাহিৰৰ ফালে যিটো স্কুৱাৰ আছে স্কোৰটো বহু ভালোঁ ইয়াতে টু থ্ৰী আৰু টু পুৰণ ফল ছিক্স হ'ব টু ডি ডি পাৱাৰ এইট আৰু টু টি পাৱাৰ ছিক্স আমি ইয়াতে দেখা পাইছোঁ যে টু ডি ডি পাৱাৰ এইটটো ডাঙৰ আৰু টু টি পাৱাৰ ছিক্সটো সৰু গতিকে লিখিব পাৰোঁ টু ডি ডি পাৱাৰ এইট ইজ গ্ৰেটাৰ দেন টু টি পাৱাৰ ছিক্স বা আমাৰ প্ৰশ্ন যিটো দিয়া আছিলে টু ডি ডি পাৱাৰ এইট ইজ গ্ৰেটাৰ দেন এইট স্কুৱাৰ এনেকৈ লিখিব পাৰিম এইটো হৈছে আমাৰ ফলাফল অৰ্থাৎ টু ডি ডি পাৱাৰ এইটটো ডাঙৰ এইবাৰ দুই নম্বৰটো চোৱা টু পইণ্ট ছেভেন ইন্টু টেন ডিগ্ৰী পাৱাৰ টুৱেলভ আৰু ওৱান পইণ্ট ফাইভ ইন্টু টেন ডিগ্ৰী পাৱাৰ এইট টু পইণ্ট ছেভেন ইন্টু টেন ডিগ্ৰী পাৱাৰ টুৱেলভ আছে ইয়াতে বাৰটা দহৰ পূৰণ হৈ আছে বাৰটা দহ পূৰণ কৰিব লাগিব অৰ্থাৎ টু পইণ্ট চেভেনটো যেতিয়া আমি পইণ্টটো উঠাব লাগিব প্ৰামাণিক ৰূপৰ পৰিৱৰ্তে আমি এতিয়া সাধাৰণ ৰূপলৈ নিম প্ৰামাণিক ৰূপত আছে সাধাৰণ ৰূপলৈ নিব লাগিব গতিকে সাধাৰণ ৰূপলৈ যেতিয়া নিম তেতিয়া এই দশমিকটো উঠাই দিম দশমিকটো উঠাই ইয়াতে থকা যি দহ বাৰটা আছে দহ বাৰটাৰে আমি যেতিয়া পূৰণ কৰিম তেতিয়া কি হ'ব এই আমি সুফাললৈকে ইয়াক লৈ যাম সাধাৰণ ৰূপলৈকে ইয়াক প্ৰকাশ কৰিবলৈ সুফাললৈকে আমি শূন্য বহুৱাম এতিয়া ইয়াতে এটাৰ আগত দশমিক আছিলে নহয়নে এতিয়া আৰু ইটোক ধৰি লৈ আৰু এঘাৰটা শূন্য দিব লাগিব গতিকে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰটা শূন্য দিলোঁ আৰু এইটোৰে বাৰটা হৈছে বুজি পাইছা কাৰণ ইয়াতে এটা দশমিক আছিলে সেইকাৰণে ইয়াতে আমি ফলাফলটো সাধাৰণ ৰূপত এইখিনি পালোঁ তাৰপিছত ওৱান পইণ্ট ফাইভ ইন্টু টেন টু দি পাৱাৰ এইট আছিলে আঠটা দহৰ পূৰণ ফল যিখিনি হ'ব সেইখিনিৰ লগত ওৱান পইণ্ট ফাইভ আমি যেতিয়া পূৰণ কৰি দিম তেতিয়া এইটোক ধৰি আৰু পিছফালে আমি সাতটা শূন্য বহুৱাব লাগিব এক দুই তিনি চাৰি পাঁচ ছয় সাতটা আঠটা শূন্যই বহিছিলে কিন্তু এটা আগত দশমিক আছে কাৰণে সেইটো শূন্য কটা গৈছে আৰু দশমিক চিনটো যেতিয়া এইখিনি দশমিক চিনটো নাই নহয় ইয়াতে আমি ইয়াতে পিছফালে থকা বুলি আমি ধৰি ল'ম তাৰপিছত দেখা পালোঁ ওপৰত যিখিনি ফলাফল পাইছিলোঁ সেই ফলাফলখিনিতকৈ তলত ফলাফলখিনি সৰু গতিকে আমাৰ যিটো তুলনা কৰিব দিছে ডাঙৰ সংখ্যাটো হ'ব টু পইণ্ট ছেভেন ইটো টেন টু ডি পাৱাৰ টুৱেলভটো আৰু সৰুটো হ'ব ওৱান পইণ্ট ফাইভ ইণ্টু টেন টু ডি পাৱাৰ এইট সেইকাৰণে আমি লিখিলোঁ এটাকৈ টু পইণ্ট ছেভেন ইটো টেন ডি ডি পাৱাৰ টুৱেলভ ইজ গ্ৰেটাৰ দেন ওৱান পইণ্ট ফাইভ ইন্টু টেন টু দি পাৱাৰ এইট তোমালোকে নিশ্চয় বুজিব পাৰিছা হৈছে এইবাৰ আমি পাঁচ নম্বৰ অংকটোলৈকে যাব বিচাৰিছোঁ পাঁচ নম্বৰ অংকটোত দিয়া আছে তলৰ ফলাফলবোৰ ধনাত্মক সূচকে প্ৰকাশ কৰা এক নম্বৰত দিয়া আছে টু ডি ডি পাৱাৰ মাইনাছ থ্ৰী ইণ্টু মাইনাছ ছেভেন টু দি পাৱাৰ মাইনাছ থ্ৰী আছে আকৌ সিফালে দুই নম্বৰটোত আছে মাইনাছ থ্ৰী টু দি পাৱাৰ মাইনাছ ফ'ৰ ইন্টু ফাইভ বাই থ্ৰী ডি ডি পাৱাৰ মাইনাছ ফ'ৰ এতিয়া পাঁচ নম্বৰৰ একটো প্ৰথমতে আমি কৰিব বিচাৰিছোঁ আমি কি কৰিব লাগিব এটা সূচকৰ বিধি আছিলে সূচকৰ বিধিটো হৈছে এ জু ডি পাৱাৰ মাইনাছ এম হ'লে ওৱান বাই এ জু দি পাৱাৰ এম বুলি আমি লিখোঁ গতিকে আমি কেনেকুৱা কৰিম চোৱা টু ডি ডি পাৱাৰ মাইনাছ থ্ৰী ইণ্টু মাইনাছ ছেভেন টু দি পাৱাৰ মাইনাছ থ্ৰী ইয়াক আমি তললৈ আনিম যিটো সূত্ৰ আছিলে এ টু দি পাৱাৰ মাইনাছ এম ইকুৱেল টু ওৱান বাই এ টু দি পাৱাৰ এম বুলি সূচকৰ যিটো বিধি আছিলে সেই বিধিৰ দৰে আমি ইয়াক ওপৰত ওৱান এটা বহুৱালে তলত কি হৈ আহিব টু টু দি পাৰ মাইনাছ থ্ৰী আছিলে নহয়নে সূচকটো প্লাছ হৈ আহিব পূৰণ এইবাৰ ইয়াতেও একেদৰে ওপৰত ওৱান দিয়া তলত মাইনাছ ছেভেন কিউ হ'ব আমি দেখা পালোঁ ইয়াতে ওপৰৰ ওৱান ওৱান আছে সেইটো আমি ওপৰৰ পৰা পূৰণ কৰিম ওৱান হ'ব আৰু এই দুটা পূৰণ কৰিলে টু ইন টু মাইনাছ ছেভেন হ'ল কিউব অৰ্থাৎ দুয়োটাতে কি আছে কিউব আছে গতিকে এটা কিউব বহুৱালোঁ সূচক এটা বহুৱালোঁ আৰু এই দুটাক আমি এতিয়া পূৰণ কৰি দিম সাত দুগুণ কিমান হ'ব চৈধ্য মাইনাছ ফ'ৰটিন হ'ল মাইনাছ আছে কিউব আৰু ওপৰত ওৱান এইটো হৈছে আমাৰ ফলাফল বুজি পাইছা আমাৰ এটা যে সূচকৰ বিধি আছিলে এ টু ডি পাৱাৰ এম ইন টু বি টু ডি পাৱাৰ এম তেতিয়া আমি কি কৰোঁ সূচক যিহেতু একে আছে গতিকে ভূমিকেইটা আমি পূৰণ কৰি ওপৰত সূচক এটা বহুৱাই দিম অৰ্থাৎ এ বি টু দি পাৱাৰ এম হ'ব এইখিনি ইয়াৰ লগত প্ৰযোজ্য হৈছে আৰু এই সূত্ৰটো এইখিনি যিটো আমি কৰিলোঁ ইয়াত সেইটো প্ৰযোজ্য হৈছে নিশ্চয় বুজিব পাৰিছা তাৰপিছত দুই নম্বৰটো চোৱা মাইনাছ থ্ৰী টু দি পাৱাৰ মাইনাছ ফ'ৰ আছে আৰু পূৰণ ফাইভ বাই থ্ৰী মাইনা মাইনাছ ফ'ৰ আছে টু ডি পাৱাৰ মাইনাছ ফ'ৰ আছে গতিকে এইটো আমি কৰিম এতিয়া মাইনাছ থ্ৰী টু ডি পাৱাৰ মাইনাছ ফ'ৰ ইন্টু ফাইভ বাই থ্ৰী টু ডি পাৱাৰ মাইনাছ ফ'ৰ আমি সূচকৰ বিধিত পাইছিলোঁ এ বাই বি টু ডি পাৱাৰ মাইনাছ ওৱান বুলি যদি থাকে তেতিয়াহ'লে আমি বিটোৰ ওপৰলৈ নি এটো যদি তললৈ আনো তেতিয়াহ'লে ইয়াতে যিটো মাইনাছ ওৱান আছিলোঁ প্লাছ ওৱান হৈ যায় আৰু তেতিয়া আমি বি বাই এ বুলি লিখিব পাৰোঁ এইটো ফলাফলত এইটো ইয়াৰ লগত মিল হৈ আছে গতিকে প্ৰথমটো আমি আগতে যেনেকৈ কৰিছিলোঁ ওৱান এ টু দি পাৱাৰ মাইনাছ এম ইকুৱেল টু ওৱান বাই এ টু দি পাৱাৰ এম আছিলে নহয় ঠিক তেনেকৈ এইটো তললৈ আমি আনিম মাইনাছ ফ'ৰ আছিলে প্লাছ ফ'ৰ হৈ যাব আৰু এইটো আমি ওলোটাই দিম তিনিটো ওপৰলৈ আনিলোঁ প্লাছটো তললৈ আনিলোঁ আনিলে এইটো মাইনাছ ফ'ৰ টু প্লাছ ফ'ৰ হৈ যাব তাৰপিছত ইয়াতে দেখা পালোঁ যে মাইনাছ চাৰিটা পূৰণ হৈ আছে মাইনাছ থ্ৰী টু দি পাৱাৰ ফ'ৰ আছে গতিকে মাইনাছ চাৰিটা পূৰণ হৈ আছে প্লাছ হৈ যাব চাৰিটা মাইনাছ ফ'ৰ যুগ্ম সংখ্যক মাইনাছ আছে গতিকে প্লাছ হৈ গ'ল থ্ৰী ডি ডি পাৱাৰ ফ'ৰ হ'ল আৰু ওপৰত ওৱান ইফালেকেইটা ভাঙি দিয়া থ্ৰী টুটি পাৱাৰ ফ'ৰ ফাইভ টুটি পাৱাৰ ফ'ৰ দেখা পালোঁ এইটো আৰু এইটো একে আছে কটা কটি কৰিব পাৰিম পুৰণ চিন আছে যিহেতু এইটো আৰু এইটো কাটি দিলোঁ দিয়াৰ পিছত আমাৰ ফলাফল হ'লগৈ ফাইভ টুটি পাৱাৰ ফ'ৰ এইখিনি যদি ভাঙি দিয়া পাঁচ পাঁচ গুণ পঁচিছ হ'ব পঁচিছ পাঁচ গুণ এশ পঁচিছ আৰু এশ পঁচিছৰ লগত পাঁচ পূৰণ কৰিলে ছয়শ পঁচিছ হ'ব পাঁচ পাঁচ পঁচিছ হাতে গ'ল দুই পাঁচ গুণ হৈ গ'ল বাৰ দুই সাতে গ'ল এক পাঁচ পাঁচ একে ছয়শ পঁচিছ হৈছে তোমালোকে এইখিনিতো উলিয়াব পাৰা বা এইটো ফলাফলটো উলিয়াই দিব পাৰা হৈছে এইবাৰ আমি আহিছোঁ ছয় নম্বৰ অংকলৈকে ছয় নম্বৰ অংকত দিয়া আছে তলসংখ্যাবোৰ প্ৰামাণিক ৰূপত প্ৰকাশ কৰা চাৰিটা দিয়া আছে মই তোমালোকক দুটা কৰি দিম তোমালোকে বাকী দুটা কৰিব লাগিব মই তোমালোকক দুই নম্বৰটো আৰু চাৰি নম্বৰটো কৰি দিব বিচাৰিছোঁ ছয় নম্বৰত দুই তেতিয়া এটা কথা কৈ থৈছোঁ তোমালোকক যেতিয়া আমি সোঁফালৰ পৰা দশমিকটো আমি সোঁফালৰ পৰা আনি বহুৱাম তেতিয়া ইয়াতে প্লাছত আহিব অৰ্থাৎ যিটো দহৰ যিটো ঘাট হ'ব সেইটো প্লাছত আহিব আৰু যদি বাওঁফালৰ পৰা আমি সোঁফাললৈ যাওঁ তেতিয়া মাইনাছত আহিব পুনৰ ৰাখিবা দশমিকটো যদি বাওঁফালৰ পৰা আমি হিচাপ কৰি যাওঁ শূন্যবোৰ তেতিয়া শূন্যবোৰৰ যিটো দহৰ ঘাটত প্ৰকাশ কৰিম সেইটো মাইনাছত আহিব বাওফালৰ পৰা গ'লে আৰু সোঁফালৰ পৰা যেতিয়া আহিম তেতিয়া সি প্লাছত হৈ আহিব অগত কৰিলে তোমালোকে বুজিব পাৰিবা এতিয়া কি কৰিলোঁ ছেভেনৰ পিছত আমি দশমিকটো বহুৱাই দিলোঁ তাৰপিছত জিৰ' জিৰ' ফ'ৰ হ'ল এইখিনিলৈকে হৈ গ'ল তাৰপিছত এতিয়া আমি পইণ্টটো ইয়াত বহুৱাইছিলোঁ নহয় ইয়াৰ পৰা তোমালোকে হিচাপ কৰা কেইটা শূন্য হ'ব এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহটা শূন্য হ'ব গতিকে ছেভেন পইণ্ট জিৰ' জিৰ' ফ'ৰ ইন্টু টেন টু ডি পাৱাৰ টেন বুলি আমি লিখিলোঁ এইটো হৈছে আমাৰ ফলাফলটো তাৰপিছত এইবাৰ আমি চাৰি নম্বৰ অংকটো চাম চাৰি নম্বৰ অংকটো দিয়া আছে জিৰ' পইণ্ট জিৰ' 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 ওৱান ফ'ৰ থ্ৰী ছিক্স জিৰ' পইণ্ট জিৰ' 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 ওৱান ফ'ৰ থ্ৰী ছিক্স এইবাৰ আমি কোনফালৰ পৰা দশমিকটো আগুৱাই আনিম বাওঁফালৰ পৰা গতিকে ইয়াতে এইকেইটা নাথাকে ওৱান হ'ল ওৱান পইণ্ট ফ'ৰ থ্ৰী ছিক্স পুৰণ যিহেতু বাওঁফালৰ পৰা আনিছোঁ বাওঁফালৰ পৰা আনিলে কি বুলি কৈছিলোঁ মই মাইনাছত হ'ব ঘাটটো ইয়াতে আছিলে গতিকে এক দুই তিনি চাৰি পাঁচ হয়নে এক দুই তিনি চাৰি পাঁচ ইয়াতে দশমিকটো হৈছে এক দুই তিনি চাৰি পাঁচ গতিকে টেন টু দি পাৱাৰ মাইনাছ ফাইভ হ'ব তেখেতটো মাইনাছত আহি গ'ল নিশ্চয় বুজিব পাৰিছা সাত নম্বৰ অংকটো চোৱা তলৰ সংখ্যাবোৰ সাধাৰণ ৰূপত প্ৰকাশ কৰা আগৰটো আছিলে প্ৰামাণিক ৰূপত প্ৰকাশ কৰিব দিছিলে এইবাৰ ইয়াৰ পৰা আমি প্ৰামাণিক ৰূপৰ পৰা সাধাৰণ ৰূপলৈকে আমি লৈ যাম এক নম্বৰটো দিয়া আছে যে ওৱান পইণ্ট জিৰ' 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 ওৱান ইন্টু টেন ডি ডি পাৱাৰ নাইন আৰু দুই নম্বৰটো আছে থ্ৰী পইণ্ট জিৰ' টু ইনটো টেন ডু ডি পাৱাৰ মাইনাছ ছিক্স সাত নম্বৰৰ একটো আছে ওৱান পইণ্ট জিৰ' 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 ওৱান ইন্টু টেন ডু ডি পাৱাৰ নাইন এতিয়া ইয়াক আমি সমাধান কৰিম সমাধান কৰিলে কি হ'ব এই দশমিকটো আমি এতিয়া উঠাই দিম উঠাই দিলে আমি এইকেইটা গোটেইকেইটা পাতিম ইয়াত পাতিলোঁনে তাৰপিছত আমি দেখা পালোঁ কেইটা আছে ন দহ কেইটা আছে নটা আছে গতিকে দশমিকটোৰ পৰা ইফালে যিকেইটা সংখ্যা আছে এইকেইটাও ধৰা তাৰপিছতে আৰু কেইটা শূন্য বহুৱাব লাগিব চোৱা এক দুই তিনি চাৰিটা হৈছে নহয় আৰু পাঁচটা শূন্য বহুৱাই দিব লাগিব এক দুই তিনি চাৰি পাঁচটা এইটো হৈছে আমাৰ ইয়াৰ ফলাফল অৰ্থাৎ সাধাৰণ ৰূপৰ প্ৰকাশ হৈ গ'ল প্ৰামাণিক ৰূপৰ পৰা তাৰপিছত দুই নম্বৰটো চোৱা দুই নম্বৰটো দিয়া আছে থ্ৰী পইণ্ট জিৰ' টু ইনটু টেন ডি ডি পাৱাৰ মাইনাছ ছিক্স ইয়াতে আমি দেখিছোঁ যে ইয়াতে মাইনাছ আছে আগতে আমি মাইনাছ যেতিয়া পাইছিলোঁ কেনেকৈ পাইছিলোঁ যে বাওঁফালৰ পৰা আমি দশমিকটো আগুৱাই লৈ গৈছিলোঁ আৰু যেতিয়া সোঁফালৰ পৰা আমি আগুৱাই লৈ আহিম তেতিয়া কি হ'ব এইটো প্লাছত হ'ব ঘাটটো আৰু বাওঁফালৰ পৰা গ'লে সি মাইনাছত হৈ যায় এইটো বাওফালৰ পৰা আমি দশমিকটো আগুৱাই লৈ গৈছোঁ নহয় সেইকাৰণে এইটো মাইনাছত হৈছে এইটো মাইনাছত আছে এতিয়া আমি সাধাৰণ ৰূপত লিখিলে কেনেকৈ লিখিম চোৱা দশমিকটো আমি নাই বুলি ধৰি লৈছোঁ উঠাই লৈছোঁ টু জিৰ' ইয়াৰ পৰা উঠাইছোঁ নহয় এইটো এটা আছে ইয়াত আমাৰ আৰু কেইটা পাঁচটা হ'ব ছয়টা দিয়া আছে এটা গ'ল দুই তিনি চাৰি পাঁচ ছয় পাঁচটা শূন্য দিব লাগিব দি ইয়াতে দশমিকটো দিব লাগিব সেইটো হৈছে আমাৰ ফলাফলটো তোমাৰ নিশ্চয় বুজিব পাৰিছা আজি আলোচনাটিৰ শেষৰ অংকটোলৈ আমি যাব বিচাৰিছোঁ আঠ নম্বৰ অংকটো এম নিৰ্ণয় কৰা যাতে থ্ৰী মাইনাছ থ্ৰীটো দি পোৱা এম প্লাছ ওৱান ইন টু মাইনাছ থ্ৰী টু দি পাৱাৰ ফাইভ ইকুৱেল টু মাইনাছ থ্ৰী ডি ডি পাৱাৰ চেভেন হয় ইয়াৰ পৰা আমি কি কৰিব লাগিব এমৰ মান নিৰ্ণয় কৰিব লাগিব আমি অংকটো কৰি চাম আহা সমাধান মাইনাছ থ্ৰী টু দি পাৱাৰ এম প্লাছ ওৱান ইণ্টু মাইনাছ থ্ৰী টু দি পাৱাৰ ফাইভ ইকুৱেল টু মাইনাছ থ্ৰী টু দি পাৱাৰ চেভেন আমি দেখা পাইছোঁ যে ভূমিবোৰ একে আছে মাইনাছ থ্ৰী মাইনাছ থ্ৰী মাইনাছ থ্ৰী আছেনে ভূমিবোৰ একে গতিকে আমি ভূমিবোৰ আঁতৰাই দিম সূচকবোৰ ল'ম এতিয়া এম প্লাছ ওৱান বা তোমালোকে এটা কাম কৰিব পৰা এই দুটা ভূমি প্ৰথমতে এই দুটা ভূমি যিহেতু একে পাইছোঁ ভূমি এটা লৈ ওপৰকেইটা যোগ কৰি দিয়া এম প্লাছ ওৱান প্লাছ ফাইভ ইকুৱেল টু মাইনাছ থ্ৰী টু পাৰ চেভেন হৈছে এইবাৰ আমি দেখা পালোঁ লেফ্ট হেণ্ড ছাইড আৰু ৰাইট হেণ্ড চাইড দুই ঠাইতে আমাৰ ভূমিবোৰ একে আছে গতিকে আমি এইটো তললৈকে নমাই আনিম পাছে একে ছয় হ'ব এম প্লাছ ছিক্স আৰু ইফালে দেখা পালোঁ ছেভেন আছে গতিকে ছেভেন পাতিলোঁ তাৰপিছত এমটো ইফালে ৰাখিলোঁ ছিক্সটো ইফালে প্লাছ হৈ আছে সিফালে গুচি যাব যিহেতু ধ্ৰুৱক মান দুটা গতিকে ছেভেন মাইনাছ ছিক্স হ'ল আমি ফলাফল এমৰ কিমান পালোঁ ওৱান পালোঁ এটাকে এমৰ নিৰ্ণয়মান এমৰ এমৰ নিৰ্ণয়মান কিমান পাৰিম পাম ওৱান পাম এইটো আছিলে আমাৰ ফলাফল মৰ্মা ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টোৰ জৰিয়তে তোমালোকক আঠ নম্বৰলৈকে অংকশীতা সমাধা কৰি দিলোঁ ইয়াৰ পিছত আন এটা ভিডিঅ'ত ন নম্বৰ দহ নম্বৰ এঘাৰ নম্বৰ সমাপন কৰিম তোমালোকে অনুশীলনী আৰ থ্ৰীৰো অংকবোৰ পাবা সেইবোৰ তোমালোকে গুৰুত্ব সহকাৰে চাবা তাতে ঘন আৰু ঘনমূল্যৰ বিষয়ে আলোচনা চলিব সকলোকে শুভেচ্ছা জনা আজিৰ পৰা সিমানতে সামৰণি মাৰিছোঁ ধন্যবাদ